Hello guys, নমস্কাৰ টেক নিউজ ইন এছামিজ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে হয়নে? আহক আজি আমি ষ্টাৰ্ট কৰোঁ এটা নতুন ভিডিঅ' হয়নে? বেছি সময় নলওঁ আপোনালোকৰ। আজি এটা আমি নতুন বস্তু শিকিম, ঠিক আছে? আজি আপোনালোকক মই শিকাম মাইক্ৰ'ছফ্ট এক্সেল। আপোনালোক সকলোৱে জানে মাইক্ৰ'ছফ্ট এক্সেলত আমি ডাটা মেইনটেইন কৰোঁ, ডিটেইলছ থাকে, বহুত কিবা কিবি অফিচিয়েল কাম কাজ সকলোতে ইউজ হয়। আমি এটা সৰু এটা টিপছ এটা শিকিম কেনেকৈ এক্সেলততো জানেই আপোনালোকে সকলোৱে চেল থাকে, চেলত ডাটা মেইনটেইন হয়। ধৰক মানুহ এজনৰ নেমটো যদি মই এণ্ট্ৰি কৰোঁ, হয়তো গোটেই নামটো এণ্ট্ৰি কৰিম, নহ'লে ফাৰ্ষ্ট নেম লাষ্ট নেম, আৰু নহ'লে ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম, এনেকৈ এণ্ট্ৰি কৰিম, নহয়নে? এতিয়া ধৰক আপোনাৰ তাত বহুত ডাটা আছে, এখন ডাঙৰ টেবুল দিয়া হৈছে, তাত আপোনাৰ 100জন মানুহৰ নাম আছে, 150জন মানুহৰ নাম আছে, 50জন মানুহৰ নাম আছে। নামবোৰ ফাৰ্ষ্ট নেম লাষ্ট নেম, নহ'লে ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম, এনেকৈ ডিভাইড কৰা আছে। এতিয়া ধৰক আপোনাক এনেকুৱাকৈ লাগে ডাটাখিনি যে আপোনাৰ তাত টেবুলখন আছে, তাত মানুহৰ নেমবোৰ আছে, এনেকৈ ভাঙি ভাঙি লিখা আছে। আপোনাক এটা চেলত এটা ঠাইতে এই টেবুলখনৰ পৰা গোটেইকেইটা নাম গোটেই নামটো কম্বাইন কৰি লাগে। কম্বাইন কেনেকৈ কৰিব? আমাৰ আজি টপিকটো হ'ল এক্সেলত কেনেকৈ দুটা বা তাতকৈ বেছি চেলৰ ডেটা কম্বাইন কৰিব, জইন কৰি এটা চেলত আপুনি আনিব পাৰে। সেই বস্তুটো আমি আজি শিকিম। তেতিয়াহ'লে আমি দেৰি নকৰোঁ, প্ৰেক্টিকেলি মই দেখাম কম্পিউটাৰ স্ক্ৰীণত, ভিডিঅ'ত আপুনি স্ক্ৰীণত দেখিব কেনেকৈ কি ফৰ্মুলা ইউজ কৰিব লাগে, একদম সহজ হয়। তেতিয়াহ'লে আমি পলম নকৰোঁ, আহক আমি আগবাঢ়োঁ, ভিডিঅ'টো চাওঁ, আহক। হেল্ল' গাইজ, এতিয়া আহক আমি কেনেকৈ এক্সেলত দুটা চেল, ঠিক আছে, দুটা চেল বা দুটাতকৈ বেছি, তিনিটাও হ'ব পাৰে, চাৰিটাও হ'ব পাৰে, কম্বাইন কৰি এটা চেলত ভেলুটো দেখাব পাৰি, সেই বস্তুটো শিকোৱা হ'ব, ঠিক আছে? একদম চিম্পল ফৰ্মুলা হয়, এবাৰ ট্ৰাই কৰিলে আপোনালোকে শিকি যাব, ঠিক আছে? তো প্ৰথমতে চাওক, যিকোনো এটা চেল আপুনি চিলেক্ট কৰক। ধৰক এতিয়া ইয়াতে চাইছোঁ, চাওক ইয়াতে আছে ফাৰ্ষ্ট নেম লাষ্ট নেম, এতিয়া আইছা জিন্দাল হৈ আছে, তো এই নামটো আমাক কম্বাইন লাগে, এইছা জিন্দাল বা নবীন কুমাৰ, বেলেগ বেলেগ হৈ যায়, হয় নহয়? তাৰ কাৰণে আপুনি কি কৰিব, যিকোনো এটা চেল চিলেক্ট কৰক। এই ফৰ্মুলাটো আপুনি গোটেই এক্সেলখনত য'তেই ইচ্ছা ত'তেই ইউজ কৰিব পাৰিব, ঠিক আছে? প্ৰথমতে যিকোনো এটা চেল চিলেক্ট কৰিব, তাত আপোনালোকে কীবৰ্ডৰ পৰা ইকুৱেল টাইপ কৰক, ঠিক আছে? ইকুৱেল টাইপ কৰি আপোনালোকে লিখিব লাগিব কনকেটিনেট। স্পেলিংটো মই কৈ দিছোঁ, CON, ঠিক আছে? CON লিখিলেই ইয়াতে এক্সেলে আপোনাৰ অট'মেটিক দেখাই দিব আপোনাক কি লাগে, কনকেটিনেট, কনফিডেন্স, কিবা কিবি এইবোৰ বহুত আহিব। আপোনালোকে কনকেটিনেটত ডাবল ক্লিক কৰি দিওঁ, ঠিক আছে? চাব কনকেটিনেট লিখা গ'ল অট'মেটিক, আৰু ব্ৰেকেট আৰম্ভ হৈ গৈছে, ঠিক আছে? তো ব্ৰেকেট আৰম্ভ হৈ গ'ল। এতিয়া আপুনি এই ফাৰ্ষ্ট চেলটো চিলেক্ট কৰক, যিটো আপোনাৰ প্ৰথম ভেলু যিটো লাগিব, ঠিক আছে? এইছা মই চিলেক্ট কৰিলোঁ, কমা দিলোঁ। এতিয়া মই ঊৰ্ধ কমা দিম, ঠিক আছে? ঊৰ্ধ কমা কিয় দিম এইটো আপোনালোকে নিজেই গম পাব, প্ৰথমতে চাই লওক। ঊৰ্ধ কমা দিলে ডাবল ঊৰ্ধ কমা, যিটো ঊৰ্ধ কমা দিলোঁ, স্পেচ টাইপ কৰিলোঁ কীবৰ্ডৰ পৰা, আকৌ এটা ঊৰ্ধ কমা দিলোঁ, দিয়াৰ পিছত আমি কমা দিলোঁ, দি উঠি এতিয়া আমি লাষ্ট নেম বা ইয়াতে এই এক্সেলখনত যিটো আছে জিন্দাল, এইটো টাইটেল হয়, জিন্দাল আমি চিলেক্ট কৰিলোঁ। চিলেক্ট কৰি ব্ৰেকেটটো যে অপেন হৈছিল ষ্টাৰ্টিঙত, ব্ৰেকেটটো আমি ক্ল'জ কৰিলোঁ। ইয়াৰ পিছত আপুনি এণ্টাৰ মাৰি দিলেই নামটো কম্বাইন হৈ ইয়াত এই চেলটোত দেখাব। এতিয়া আমি ঊৰ্ধ কমা কিয় দিছিলোঁ? ঊৰ্ধ কমা দিছিলোঁ, চাওক আপুনি নটিচ কৰিব, ঊৰ্ধ কমা দি মাজত এটা স্পেচ দিছিলোঁ, আমি কীবৰ্ডৰ পৰা স্পেচ টাইপ কৰিছিলোঁ, স্পেচ দি ঊৰ্ধ কমা দিছোঁ। এই স্পেচটো দিয়া হৈছে কি কাৰণে? এই যে এইছা জিন্দাল, এই নামটো কম্বাইন হওঁতে মাজত আমাক খালী ঠাই লাগিব, নালাগিব জানো? নামটো জইন হৈ যাব নেম এণ্ড টাইটেল, সেইকাৰণে ঊৰ্ধ কমা দি দুটা ঊৰ্ধ কমাৰ মাজত স্পেচ দিয়া হয়। এতিয়া চাব, মই যদি এতিয়া এণ্টাৰ প্ৰেছ কৰোঁ, আপোনালোকে নিজেই গম পাব, এই চাওক এইছা জিন্দাল হৈ গ'ল, দেখিলে? ঠিক তেনেকৈ এতিয়া যদি মই এই ফৰ্মুলাটো মই আপোনালোকক এটা ভাল ঠাইত কপি কৰি বস্তুটো দেখাই দিওঁ। এতিয়া ধৰক ইয়াতে আমি ষ্টাৰ্ট কৰোঁ, ডাবল কৰিলোঁ, মই ফৰ্মুলাটো তাৰ পৰা কাট কৰিছিলোঁ, তাৰ পৰা উঠাই আনিছোঁ ফৰ্মুলাটো, গতিকে ইয়াতে আমি ইয়াতে এণ্টাৰ মাৰিছোঁ, চাওক এইছা জিন্দাল হৈ গ'ল। এতিয়া এই গোটেইকেইটা নামৰ কাৰণে মই বাৰে বাৰে ফৰ্মুলাটো মই লিখি নাথাকোঁ, ইয়াতে চাওক, ইয়াতে আহিলোঁ, এই প্লাছ চিনটো দেখিলে নহয়, প্লাছ চিন আহিছে, ইয়াতে ক্লিকটো ধৰি ৰাখি তলফালে টানি দিয়ক বা ডাবল ক্লিক কৰি দিয়ক, চাওক গোটেইকেইটা নাম জইন হৈ আহিছে, এইছা জিন্দাল, নবীন কুমাৰ, নীলম মালহোত্ৰা, সিমৰন শৰ্মা, পহুৱা কৃষ্ণ, হয়নে? ঠিক আছে, এতিয়া আমি শিকোঁ দুটাতকৈ বেছি ভেলু কেনেকৈ। ধৰক ইয়াতে এতিয়া এই দুখনৰ মই এটা চেম্পল হিচাপে লৈছোঁ আপোনালোকক বুজাব। ইয়াতে চাওক, এটা মাৰ্কশ্বিট হয়, এইখন এই কেণ্ডিডেটবোৰৰ।
এটা চাওক সাবজেক্ট 1 45 পাইছে সাবজেক্ট 2 98 পাইছে সাবজেক্ট 3 40 পাইছে টোটাল 183 এতিয়া ধৰক মই এটা সেলত মানে দেখাব বিচাৰিছো গোটেই কেইটা মাৰ্কস এক লগত মাজত কমা থাকিব ধৰক 45, 98, 40 মানে আমি দুটাতকৈ বেছি ভ্যালু লম ঠিক আছে এতিয়া এটা নাম জয়েন কৰিছিল মাজত কমা দাৰি একো নাছিলে ঠিক আছে কমা ফুল স্টপ একো নাছিলে এতিয়া আমি কমা লৈ দেখাম ঠিক আছে কেনেকৈ দেখাম চাওক সেম ফৰ্মুলা ইকুৱেল কৰক টাইপ কৰক কনকেটিনেট লিখিব আহি গল কনকেটিনেট মই এই ভ্যালুটো সিলেক্ট কৰিলো ঠিক আছে কমা দিলো মোক এতিয়া মাজত স্পেস লাগিব শুদ্ধ কমা দিলো এটা স্পেস দিলো হয়নে তাৰ পিছত কমা দিলো কাৰণ দুটা ভ্যালুৰ মাজত 45 আৰু 98 আছে তাৰ পিছত 40 আছে সো 45 আৰু 98 ৰ মাজত মোক কমা লাগে ঠিক আছে মই কমাটো দিলো হয়নে আকৌ এটা স্পেস দিলো শুদ্ধ কমা দিলো আকৌ এটা কমা দিলো কিয় প্ৰথমতে মই d3 মানে এই ভ্যালুটো ললো 45 কমা দিলো সেপাৰেট কৰিলো d3 সেপাৰেট কৰি উঠাৰ পিছত মই শুদ্ধ কমা দিলো স্পেস দিলো কমা দিলো তাৰ মানে এতিয়া 45 এই কমাটো 45 ৰ পিছত আৰম্ভ হ'ব ঠিক আছে ঠিক তেনেকে শুদ্ধ কমা দিলো আকৌ কমা দিলো ক্লোজ কৰিলো মানে এইটো ভ্যালু d3 মানে 45 আৰু 45 ৰ পিছত খালি ঠাই কমা 98 ৰ কাৰণে আমি কি কৰিম 98 ত ক্লিক কৰিম ঠিক আছে 98 ত ক্লিক কৰিলো এতিয়া মই বৰ্তমান সময়ত দুটা ভ্যালু জয়েন কৰি দেখাইছো মই ব্ৰেকেট বন্ধ কৰিলো এন্টাৰ মাৰিলো সব 45, 98 আহিছে এতিয়া মই ইয়াতে আৰু এটা ভ্যালু লৈ দেখাম 92 ৰ পিছত কি আছে 40 আছে এতিয়া আমি আকৌ e3 কাখলৈ গলো e3 ত মই কমা দিলো কমা দি আকৌ শুদ্ধ কমা আৰম্ভ কৰিলো শুদ্ধ কমা আৰম্ভ কৰি এটা স্পেস দিলো কমা দিলো স্পেস দিলো আকৌ শুদ্ধ কমা দিলো দি এবাৰ আমি কি সিলেক্ট কৰিম 40 সিলেক্ট কৰিম ব্ৰেকেটটো অটোমেটিক ক্লোজ হৈ আছে আমি এটা এন্টাৰ মাৰি দিলো সো 45, 98, 40 ঠিক আছে এতিয়া ধৰক আপোনালোকে ভিডিও অলপমান ধৰক সজাই পৰাই আপোনালোকে যেটা নিজে কৰিব প্ৰ্যাকটিক্যালি তেতিয়া আপোনালোকে বুজি পাব বস্তুটো ঠিক আছে এতিয়া ধৰক 45 আৰু 98 ৰ মাজত বেছি গ্যাপ হৈ গৈছে কমাটো আহি গৈছে এই কমাটো মই অলপ 45 ৰ গাত লাগি থাকিব লাগে ঠিক আছে তাৰ কাৰণে মই কি কৰিম d3 মানে 45 ইয়াৰ পৰা লৈছিলো মই এই সেলটো d3 সেল হয় এতিয়া এই কমাটো চাওক শুদ্ধ কমাৰ পিছত স্পেস আছে তাৰ পিছত কমা আৰম্ভ হৈছে সেই কাৰণে 45 ৰ পিছত খালি ঠাই আছিল তাৰ পিছত কমা আছিল এতিয়া মই কি কৰিম 45 ৰ পিছত স্পেস নালাগে 45 ৰ গাত কমাটো লাগি থাকিব তাৰ পিছত স্পেস থাকিব তাৰ পিছত 98 আহিব তো মই ইয়াতে স্পেসটো গুচাই দিলো সব বেকস্পেস মাৰি দিলো ঠিক আছে এতিয়া এন্টাৰ মাৰি দিও চাও কি হয় এই চাওক কমাটো 45 ৰ গাত লাগি গল ঠিক আছে ঠিক তেনেকে যদি 98 ৰ এটো গুচাব লাগে কমাটো তাৰ কাৰণে কি কৰিম e3 মানে 98 এটো e3 সেল 98 e3 সেলত আছে ইয়াত e3 সেলত আছে ভ্যালুটো 98 ৰ কমা আৰু 98 ৰ মাজত স্পেস গুচাবৰ কাৰণে আকৌ শুদ্ধ কমাৰ ভিতৰত আছিল কমাটো 98 ৰ ফালে মানে e3 ৰ ফালে যদি মই খালি ঠাই গুচাই দিও তেতিয়া হলে কমাটো 98 ৰ গাত লাগিব এটা মই এন্টাৰ মাৰো সব 45, 98, 40 ঠিক আছে ঠিক তেনেকে আপোনালোকে কমা নহয় আপোনালোকে কিবা লিখিব বিচাৰে লিখাবোৰ আপোনালোকে ইয়াতে কৰিব পাৰিব ঠিক আছে কমাৰ হলনি যদি ইয়াতে আপুনি কিবা লিখি দিয়ে ধৰক মই ইউটিউব লিখি দিলো ইউটিউব হয়নে ইউটিউব লিখি দিলো এন্টাৰ মাৰিলো সব 45 ইউটিউব 98 আহিছে হয়নে এটা 45 আৰু 90 ৰ মাজত আকৌ খালি ঠাই লাগিব খালি ঠাই কাৰণে মই কি কৰিম শুদ্ধ কমাৰ ভিতৰত এটা স্পেস দিম লেফট সাইডৰ স্পেস আকৌ ইউটিউবৰ কথা এটা স্পেস দিম তাৰমানে লেফট এন্ড ৰাইট d3 আৰু e3 মানে 45 আৰু 98 ৰ মাজত লেফট সাইড আৰু ৰাইট সাইড দুই ফালে খালি ঠাই আহি গল এতিয়া মই যদি এন্টাৰ মাৰি দিম সব 45 ইউটিউব 98 এইটো আছিল একদম সিম্পল ফৰ্মুলা এক্সেলৰ কেনেকে দুটা ফিল দুটা সেল জয়েন কৰিব পাৰি বা দুটাতকৈ বেছি সেল জয়েন কৰিব পাৰি ডাঙৰ যেটা হিউজ ডাটা থাকিব বহুত ডাটা থাকিব আপোনালোকে ওয়ান বাই ওয়ান আপোনালোকে জয়েন কৰিব নোৱাৰিব বা কপি পেস্ট কৰিব নোৱাৰিব তাৰ কাৰণে এই ফৰ্মুলাটো আপুনি ইউজ কৰিব পাৰে ফৰ্মুলাটো শিকি ললে একদম সহজ তাৰ পিছত আপুনি ইয়াক নিজৰ হিচাপত কাস্টমাইজ কৰিব পাৰে আপুনি নিজে দুটা ফিল লাগে দুটাতকৈ বেছি লাগে দুটা ফিল লোৱাৰ পিছত আপোনালোকক কিবা লিখিব বিচাৰে আপুনি এই গোটেইবোৰ কৰিব পাৰিব সিম্পলি ইয়াত দেখুৱাৰ দৰে ফৰ্মুলাটো আপুনি সিলেক্ট কৰিব সিলেক্ট কৰি প্লাস চিন যেটো আহিব এটো ক্লিক কৰি তললৈ টানি দিব গোটেই টেবুলখনৰ কাৰণে জৰ পৰা যেনেকে লাগে ডাটাটো তাত অটোমেটিক এই ফৰ্মুলাটো লৈ লব ভিডিওটো চাই আপোনালোকৰ বহুত ভাল লাগিলে নিশ্চয় কিবা এটা হেল্প কৰিব পাৰিছো আপোনালোকক কিবা এটা নতুন বস্তু শিকাব পাৰিছো ঠিক আছে আগলৈ এনেকৈ চেষ্টা কৰি যাম
মাত্ৰ আপোনালোকে ভিডিঅ'বোৰ চাব লাগে, যিমান পাৰে শ্বেয়াৰ কৰিব পাৰে আপোনালোকে, ঠিক আছে। ভিডিঅ'বোৰ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰক, ঠিক আছে। আৰু লগতে কমেণ্ট কৰক, ভিডিঅ'বোৰত যিমান পাৰি কমেণ্ট কৰক, কওক কি ইম্প্ৰুভমেণ্ট লাগিব, মই আৰু কেনেকুৱা কিহৰ ওপৰত ভিডিঅ' বনালে আৰু বেছি আপোনালোকৰ কাৰণে হেল্পফুল হ'ব, হয়নে? আৰু আগলৈ এনেকৈ চেষ্টা কৰি যাম, ঠিক আছে। বাকী আপোনালোকৰ আশীৰ্বাদ লাগে, আপোনালোকে যেতিয়া ছাপোৰ্ট কৰিব তেন্তে নিশ্চয় মই আৰু উৎসাহিত হ'ম নতুন নতুন বস্তু আগবঢ়াবৰ কাৰণে, ঠিক আছে। বৰ্তমানলৈ এইখিনিয়ে। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আগলৈ আৰু লগ পাম।